গৰিমা আজি মোৰ অন্য এটা বিষয়ক লৈ এটা ভিডিঅ' লৈ আহিলোঁ আপোনালোকৰ মাজলৈ। আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব, কাৰণ মোৰ বাচ্চাটো এতিয়া 3 মান্থ। তো তাই কি কি কৰে মই আপোনালোকৰ সৈতে জনাম, আপোনালোকে জনাব কমেণ্ট কৰি যে আপোনালোকৰ শিশুৱে সেইটো কৰেনে। তো কি হয় এতিয়া তাই মানে যিহেতুকে 3 মাহ হ'ল, তাই মানে এক্সাইড হ'ব জানে, এক্সাইড হয় বা ইফালে এক্সাইড হয়, তো সেইটো কৰিব জানে। তাৰপিছত তাই মানে বাকক চিনি পায়, বাকে যদি মাতি দিয়ে তাই মানে চিনি পায় সেইটো, তাৰপিছত মোক চিনি পায়। আনকি পাপাকে যদি ভিডিঅ' কলিং কৰে, আমিতো ভিডিঅ' মোবাইলটাক নেদেখুৱাওঁ, কিন্তু 1 ছেকেণ্ড বা 2 ছেকেণ্ডৰ কাৰণে যদি পাপাকে মানে পুহৰি মাৰি দিয়ে তাই গম পাইছে সেইটো পাপাক হয়, তো হাঁহি দিয়ে, স্মাইল কৰি দিয়ে। তো যদি ওপৰত কিবা এটা বেলুন দি দিছোঁ আমি তাইৰ নেটৰ ভিতৰত যদি আমি বেলুন দিওঁ, তো বেলুনটো টাচ কৰিব বহুত বিচাৰে, তো সেইটো কৰে। তো এইবিলাক হৈছে। আৰু যেতিয়া আমি ডক্তৰখানাৰ পৰা ৰিলিজ লওঁ ন, তেতিয়া মানে ডক্তৰে বুজাই দিয়ে যে বাচ্চাটোৰ লগত খুব কথা ক'ব, কথা ক'ব, কথা ক'লে তাইৰ মাইণ্ডবিলাক ডেভেলপমেণ্ট হয়। আৰু এটা বস্তু কৰিব কয়, সেইটো হৈছে চাপৰি। আপোনালোকে কোৱা কৈছিলে নে নাজানো, কিন্তু মোক কৈছিলে চাপৰি মাৰিব দিয়ে বাচ্চাৰ ওচৰত। তো কেতিয়াবা সৰু সৰুকৈ তাল বজাব দিয়ে, সেইবিলাক শুনিলে সিহঁতৰ মানে মাইলষ্টোনটো ডেভেলপমেণ্ট হয় বুলি কয়। তাৰপিছত হয় কি, আমি যেতিয়া তাইৰ লগত কথা কওঁ ন, তাই বহুত বেছি স্মাইল কৰে বা ৰিয়েকশ্যন দিয়ে, তো এইটো ৰিয়েক্ট কৰিব জনা হ'ব লাগে সৰুৰ পৰা। তো আপুনি এতিয়া যদি তাইক ফিংগাৰটো এনেকৈ দিয়ে ন, তাইৰ ফিংগাৰটো টাচ কৰিব বিচাৰে বা ধৰিব বিচাৰে। তাৰোপৰি তাই যিহেতুকে মানে একদম পূৰা ক্ৰল কৰিব এচাইড এচাইড হয়, আৰু তাই মানে কাপোৰবিলাক এনেকৈ টানি আনে। যেতিয়া যদি আপোনালোকৰ শিশুৰ 3 মাহ হৈছে তেতিয়াহ'লে ন ছাইডত গাৰু দি দিব, নহ'লে কি হয় নেট মানে বেডশ্বীটখন আনি কিনে মুখত লৈ লয়, তো সেইটো সেইটো কৰিব, নহ'লে বহুত বেছি প্ৰব্লেমত হ'ব পাৰে আপোনালোকৰ শিশুৰ বা মোৰো হ'ব পাৰে, তো মই সেইটো চেভ কৰোঁ। তাৰোপৰি যেতিয়া 3 মান্থ তাই কমপ্লিট হয় ন, তাই ভৰিটা খুব জপিয়া, আপোনালোকে কিজানি লক্ষ্য কৰিছে আপোনালোকৰ শিশুটোৱে খুব ভৰি মাৰে, তো ভৰি মাৰিলে মাজে মাজে তাই ভৰি দুখন আপোনাৰ হাতত দি দিবচোন, তাই খুব বেছি জোৰে মাৰিব, বা আপুনি যদি কয় চাপৰি মাৰি দিয়ে তেতিয়া তাই গম পাব যে তাইক সেইটো মানে সেইটো কৰাৰ কাৰণে তাই কিবা এটা ভাল পাইছে, আমি ভাল পাইছোঁ চাই কিনে, তাই এটা আৰু কৰিব। তো থেংক ইউ, আপোনালোকে যদি ভাবে মোৰ ভিডিঅ'টো চাই কিনে ভাল লাগিল বুলি লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। আৰু যথেষ্ট আছে মোৰ মোবাইলৰ তো কিডছ ৰিলেটেড হয়, তো এইবিলাক চাব পাৰে। থেংক ইউ, বাই বাই, আকৌ লগ পাম নতুন এটা ভিডিঅ'লৈ।